নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেললৈ। আজি এই ভিডিঅ'টোৰ দ্বাৰাই আপোনালোকক কেইটামান মহাভাৰতৰ প্ৰশ্ন সুধিম আৰু 10 ছেকেণ্ডৰ পাছত উত্তৰটো জনাই যাম। যদিহে তাৰ আগতে আপুনি উত্তৰটো জানে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, কাৰণ ভিডিঅ'টোৰ শেষত আপোনালোকলৈ এটা প্ৰশ্ন দিয়া হৈছে। প্ৰশ্নটোৰ শুদ্ধ উত্তৰ যিসকলে দিব পাৰিব সেইসকলৰ নাম অহাটো ভিডিঅ'ত উল্লেখ কৰা হ'ব। আৰু মোৰ এই চেনেলটোত যদি আপুনি প্ৰথম আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন কৰিব, তেতিয়া ভিডিঅ' দিয়াৰ লগে লগেই আপোনালৈ নটিফিকেশ্যন যাব। বন্ধুসকল, যোৱাটো ভিডিঅ'ত আপোনালোকলৈ দিয়া প্ৰশ্নটো আছিলে ভীষ্ম কোনজন ৰজাৰ পুত্ৰ আছিল। বন্ধুসকল, এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ আমালৈ মাত্ৰ 4 জন ব্যক্তিয়ে পঠাইছিলে আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হৈছে শান্তনু ৰজাৰ পুত্ৰ আছিল। আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিয়াসকল ক্ৰমে সুমধুৰ, পি কে দত্ত, জোনমণি শইকীয়া আৰু গগৈ দা। আমাৰ ভিডিঅ'ত অংশগ্ৰহণ কৰাৰ বাবে আপোনালোকলৈ বহুত বহুত শুভেচ্ছা থাকিলে আৰু আগন্তুক ভিডিঅ'টো এনেদৰে শুদ্ধ উত্তৰ দি যাবলৈ চেষ্টা কৰিব বুলি আশা থাকিল। আৰু আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে শান্তনু ৰজাৰ ভাতৃজনৰ নাম কি আছিল। উত্তৰ বিচিত্ৰবীৰ্য আছিল। শান্তনু ৰজাৰ ভাতৃজনৰ নাম বিচিত্ৰবীৰ্য আছিল। দুই নম্বৰ প্ৰশ্নটো হৈছে ব্যাস কাৰ পুত্ৰ আছিল আৰু তেওঁ কি নামেৰে বিখ্যাত আছিল। উত্তৰ পৰাশৰ নামৰ ঋষিজনৰ পুত্ৰ আছিল, তেওঁ বেদব্যাস নামেৰে বিখ্যাত আছিল। তিনি নম্বৰ প্ৰশ্নটো হৈছে মহাভাৰতত শ্ৰীকৃষ্ণই অৰ্জুনক কোৱা উপদেশবাণীসমূহ কি গ্ৰন্থ নামেৰে জনাজাত আছিল। উত্তৰ শ্ৰীমদ ভাগৱত গীতা গ্ৰন্থ নামেৰে জনাজাত আছিল। চাৰি নম্বৰ প্ৰশ্নটো হৈছে শ্ৰীমদ ভাগৱত গীতাক কেনেধৰণৰ শাস্ত্ৰৰূপে জনা যায়। উত্তৰ উপনিষদ শাস্ত্ৰস্বৰূপে জনা যায়। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে শ্ৰীমদ ভাগৱত গীতাত কেইটা অধ্যায় আছে। উত্তৰ শ্ৰীমদ ভাগৱত গীতাত মুঠ 18টা অধ্যায় আছে। ছয় নম্বৰ প্ৰশ্নটো হৈছে কুৰুক্ষেত্ৰৰ যুদ্ধৰ আগে আগে কৃষ্ণই অৰ্জুনক দেখুওৱা তেওঁৰ ঐশ্বৰিক ৰূপটোৰ নাম কি আছিল। উত্তৰ বিশ্বৰূপ আছিল। সাত নম্বৰ প্ৰশ্নটো হৈছে পাণ্ডৱে কিমান বছৰ বনবাস আৰু অজ্ঞাতবাস খাটিছিল। উত্তৰ পাণ্ডৱে 12 বছৰ বনবাস আৰু 1 বছৰ অজ্ঞাতবাস খাটিছিল। আঠ নম্বৰ প্ৰশ্নটো হৈছে অৰ্জুন আৰু কৃষ্ণৰ ধনু দুখনৰ নাম কি আছিল। উত্তৰ অৰ্জুনৰ ধনুখনৰ নাম আছিল গাণ্ডীৱ আৰু কৃষ্ণৰ ধনুখনৰ নাম আছিল সাৰংগ। ন নম্বৰ প্ৰশ্নটো হৈছে কৃষ্ণৰ চক্ৰপাতৰ নাম কি আছিল। উত্তৰ সুদৰ্শন আছিল। কৃষ্ণৰ শংখটোৰ নাম কি আছিল। উত্তৰ পাঞ্চজন্য আছিল। দহ নম্বৰ প্ৰশ্নটো হৈছে যুধিষ্ঠিৰ আৰু ভীমৰ শংখ দুটাৰ নাম কি আছিল। উত্তৰ যুধিষ্ঠিৰটো অনন্ত বিজয় আৰু ভীমৰ শংখটো 15 আছিলে।
এঘাৰ নম্বৰ অৰ্থাৎ শেষৰটো প্ৰশ্ন, যিটো প্ৰশ্ন আপোনালোকৰ বাবে দিয়া হৈছে। এই প্ৰশ্নটো হৈছে, ধৃষ্টদ্যুম্ন কোন ৰজাৰ পুত্ৰ আছিল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ যিসকলে দিব সেইসকলৰ ভিতৰত প্ৰথম পাঁচগৰাকীৰ নাম অহাটো ভিডিঅ'ত উল্লেখ কৰা হ'ব। আৰু মহাভাৰতৰ প্ৰশ্নোত্তৰৰ সকলোবোৰ ভিডিঅ' চাবলৈ হ'লে তলৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, সেই লিংকত গৈ সকলোবোৰ ভিডিঅ' চাব পাৰিব। তেনেহ'লে আজিলৈ আমাৰ সময় হৈ আহিছে, পুনৰ বেলেগ এটা ভিডিঅ'ত লগ কৰাৰ আশাৰে আজিলৈ বাই বাই।